যিবিলাক চিৰিয়াছ ষ্টুডেণ্টে এইটো ভিডিঅ' চাই আছা তোমালোকে যদিহে অৰ্থাৎ ফিউচাৰত লৈ জি এন এম নাৰ্চিং বি এছ চি নাৰ্চিং বিছ চি মেডিকেল টেকন'লি বি এছ চি অট্টমেট্ৰি ডি ফাৰ্ম পেৰা মেডিকেল আছাম চি ডাব্লিউ আছাম পলিটেকনিক আই টি আই বা আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিত যিকোনো ধৰণৰ ডিগ্ৰী কৰ্চত বা এই কৰ্চৰ ভিতৰত নথকা ক'ৰ্চবিলাকতো যদিও তোমালোকে এডমিশ্যন ল'বলৈ বিচাৰিছে এইটো ভিডিঅ' প্ৰথমৰ পৰা শেষলৈ চাবা এইটো ভিডিঅ' যিবিলাকে প্ৰথমৰ পৰা শেষলৈ চাই তেওঁলোকে এট দা টাইম অফ এডমিশ্যন অৰ্থাৎ এণ্ট্ৰেন্স এক্সামিনেশ্যন শেষ হোৱাৰ পিছত এডমিশ্যন লওঁতে তেওঁলোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় এইটো মই হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট গেৰাণ্টি দি ক'ব পাৰোঁ কিন্তু যিবিলাকে প্ৰথমৰ পৰা শেষলৈ নোচোৱা পাছত তোমালোকে এডমিশ্যনৰ টাইমত মোক কৈ লাভ নাই যে দাদা এইটো প্ৰব্লেম হৈছে ছলভ কৰি দিয়ক চ' সেইবাবে আজিৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব ভিডিঅ'টো আৰম্ভণি কৰাৰ লগতে নেক্সট তোমালোকৰ জি এন এফ নাৰ্চিং বেছ চি নাৰ্চিং বেছ চি মেডিকেল টেকন'লজি ডি ফাৰ্ম পেৰামেডিকেল আছাম পলিটেকনিক আই টি আই এনেকুৱা ধৰণৰ মাল্টিপুল কৰ্চৰ বাবে ফৰ্ম আহিব এই ফৰ্মবিলাকৰ আপডেট বেছিকেলি তোমালোকৰ দা আম ট্ৰিবুল যিখন নিউজ পেপাৰ আছে নাম শুনিছে চাগে ম'ষ্ট পপুলাৰ নিউজপেপাৰ হয় অসমৰ ভিতৰত চ' এই নিউজ পেপাৰখন প্ৰকাশ পায় ৱেফিচিয়েল ৱেবছাইটত পাছত প্ৰকাশ পায় কিন্তু ফাৰ্ষ্টলি তোমালোকৰ নিউজপেপাৰত প্ৰকাশ পায় যদিহে তোমালোকে ৰেগুলাৰ্লি নিউজপেপাৰ নহয় নচোৱা তোমালোকে এটা চৰকাৰী কৰ্চত এডমিশ্যন ল'বলৈ বিচাৰা কম খৰচত কৰ্চ কৰিব বিচাৰা ডেফিনেটলি তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেলবটন তলত চেট কৰি ৰাখিবা যাতে আহিবলগীয়া দিনত যিবিলাক কৰ্চৰ ফৰ্ম আহিছে টাইম টু টাইম বাই থকা কাৰণ চোৱা বস্তুটো ক'বলৈ গ'লে মই এটা সৰু উদাহৰণ দিওঁ বেয়া হ'বলৈ বেয়া লাগিব পাৰি শুনি পেলাই চকুটো বেয়া হোৱাৰ পিছত চশমা পিন্ধি লাভ নাই চেম প্ৰচেছ এতিয়াও তোমালোকৰ জি এন এম নাৰ্ছিঙত ডেট পাৰ হৈ যোৱাৰ পিছত তোমালোকে এপ্লাই কৰা মাথা মাৰি লাভ নাই বি এছ চি মাই মেডিকেল টেকনলজিত এপ্লাই কৰা ডেট হৈ গৈছে তাৰপিছত ষ্টুডেণ্টবিলাকৰ হাহাকাৰ লাগে যে দাদা আমি গমেই নাপালোঁ ছ' সেইবাবে কৈছোঁ পাছত কৈ লাভ নাই তেতিয়াই ছাবস্ক্ৰাইব কৰি বেলবটনটো অলপ চেক কৰি ৰাখিব কাৰণ মই টাইম টু টাইম তোমালোকক আপডেটবোৰ দি থাকিম ত' বোলে আজিৰ ভিডিঅ'টো আৰম্ভ হ'ব চ' আজিৰ আপডেটটো হ'ল তোমালোকে যিবিলাকে অৰ্থাৎ এডমিশ্যন ল'বলৈ বিচাৰা ফৰ একজাম্পল জি এন এম নাৰ্ছিং বিছ চি নাৰ্ছিং বা যিকোনো ধৰণৰ কৰ্চত তোমালোকে দুটা প্ৰচেছ থাকে ফাৰ্ষ্টলি তোমালোকে যদি চাবলৈ যোৱা যিকোনো ধৰণৰ ক'ৰ্ছ এডমিশ্যন ল'বলৈ বিচাৰিলে তোমালোকে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন দিব লাগে এতিয়া ধৰি লোৱা তোমালোকে বি এছ চি মেডিকেল টেকন'লজিত এণ্ট্ৰেঞ্চ দিছা মই এতিয়া বি এছ চি মেডিকেল টেকনলজিৰ উদাহৰণ লোৱাৰ কাৰণ এটাই মই যদি বি এছ চি নাৰ্ছিঙত উদাহৰণ লওঁ তেতিয়া ল'ৰাবিলাকে ক'ব যে দাদা আমাৰ কৰ্চটো নক'লে সেইবাবে বি এছ চি মেডিকেল টেকন'লজিৰ উদাহৰণ লৈছোঁ কাৰণ ইয়াতে তোমালোকে ল'ৰা আৰু ছোৱালী দুটাই এপ্লাই কৰিব পাৰিবা তেতিয়া তোমালোকে বস্তুখিনি ভালদৰে যুঁজিব অকল ছোৱালীক লৈ দিলে পাছত ল'ৰাবিলাকে কৈ থাকিব বা অকল ল'ৰাবিলাকক ল'লে ছোৱালীবিলাকে কৈ থাকিব সেইবাবে দেউতাৰে উদাহৰণ দিছোঁ ছ' বি এছ চি মেডিকেল টেকনলজিত ধৰি লওক তোমালোকে দুহেজাৰ তেইছ বৰ্ষত এপ্লাই কৰিলা এপ্লাই কৰাটো তোমালোকৰ কোনো ধৰণৰ ডকুমেণ্টছ নিবা নিবিচাৰে ফৰ একজাম্পল তোমালোকৰ জেনেৰেলী যিখিনি বস্তু লাগে ফৰ একজাম্পল তোমালোকৰ নিজৰ নাম দেউতাৰ নাম মান নাম কিমান চনৰ জন্ম হৈছিলা মোবাইল নাম্বাৰ ইমেইল এড্ৰেছ সেইখিনি বিচাৰে এট দা টাইম অফ তোমালোকক ডকুমেণ্টছবিলাক বিচাৰে চ' তোমালোকে যেতিয়া এপ্লাই কৰিলা এণ্ট্ৰেন্স একজামৰ বাবে তেতিয়া তোমালোকক ডকুমেণ্টছ নিবিচাৰে ধৰি লওক এক্সামিনেশ্যন দিলা তোমালোকে এটা ভাল ৰেং আহিল তোমালোকৰ চিট পালা জি এম চি চ' জি এম চিত চিট পোৱাৰ পিছত তোমালোকক আহিল এডমিশ্যনৰ টাইম এতিয়া এডমিশ্যনৰ টাইমততো বহুতেৰে হাহাকাৰ লাগি যাব কাৰণ আমি যেতিয়া অৰ্থাৎ ফৰ্মবিলাক কৰিছিলোঁ তেতিয়া ো ডকুমেণ্টছ দিয়া নাছিলোঁ বা যিবিলাক এপ্লাই কৰিছে পিছে গম পাব যে ডুমেণ্টছ দিয়া নাই এতিয়া বহুতে ক'ব পাৰে বি এছ এ মেডিকেল টেকনলজিত ডকুমেণ্টছ দিছে সকলো কৰ্চতে ডকুমেণ্টছ নালাগে কিছুমান কৰ্চ অফলাইন এপ্লাই হয় সেইবিলাক ডকুমেণ্টছ লগাটো সেইটো এটা বেলেগ কথা কিন্তু মেক্সিমামতে নালাগে এতিয়া ধৰি লোৱা তোমালোকে চিটটো হোৱাৰ পিছত এডমিশ্যন ল'বলৈ গ'লে এডমিশ্যনৰ মানে তোমালোকক ডকুমেণ্টছ বিচাৰিছোঁ বিচাৰিব ফৰ এক্সাম্পল আধাৰ কাৰ্ড হওক তোমাৰ ডেট অফ বাৰ্থ চাৰ্টিফিকেট তাৰপিছত তোমালোকৰ পাছ চাৰ্টিফিকেট মাৰ্কশ্বিট এডমিট কাৰ্ড মান মাৰ কিছুমান ডিটেইলছ বা দেউতাৰ কিছুমান ডিটেইলছ ইনকাম চাৰ্টিফিকেট পি আৰ চি চ' তেতিয়া হাহাকাৰ লাগিব বহুতৰে এতিয়া সকলোৰেতো ধৰা কাষ্ট চাৰ্টিফিকেট বা এডমিট কাৰ্ড থাকিল এইটো আধাৰ কাৰ্ডো আজিকালি ঘৰে ঘৰে থাকে বা সকলোৰে থাকে প্ৰাইভেটৰে থাকে নথকা মানুহ নাহেই আধাৰ কাৰ্ড কিন্তু তেতিয়া সময় অহাকালগে পি আৰ চি পি আৰ চি ইনকাম চাৰ্টিফিকেট আৰু কাষ্ট চাৰ্টিফিকেট তেতিয়া নাথাকে জি এন এম নাৰ্ছিঙৰ ক্ষেত্ৰতো ছেইম প্ৰথমবাৰ যেতিয়া তোমালোকৰ অৰ্থাৎ কাউঞ্চিলিঙৰ ন'টিছ দিছিল সেই সময়ত বহুতৰ ওচৰত পি আৰ চিকণ নাছিল ইনকাম চাৰ্টিফিকেটখন নিবিচাৰে ড'মিচিয়েলখন তেতিয়া বাৰু বিচাৰিছিল কিন্তু বেলেগ যিবিলাক কোৰ্চ আছে পেৰামেডিকেলত হওক বি এছ এন আৰ চিখন হওক ইয়াৰ ড'মিচিয়েল কাম নিদিয়ে ইয়াৰ পেৰামে অৰ্থাৎ পি আৰ চিখন লাগে কম্পালচৰি হয় চ' সেইবাবে যিবিলাকৰ ওচৰত পি এ পি আৰ চি কাষ্ট চাৰ্টিফিকেট বা তোমালোকৰ ওচৰত যদি ইনকাম চাৰ্টিফিকেটখন নাই এই তিনিখন চাৰ্টিফিকেট অতি সোনকালে বনাই থৈ দিয়া কিয় মই আজি ভিডিঅ'টো দিলোঁ সেইটো তোমালোকক যিবিলাকে ভিডিঅ'টো এতিয়ালৈ এতিয়ালৈ চাই আছে গম কৈ দিওঁ ভিডিঅ'টো দিয়াৰ কাৰণে তাই তোমালোকৰ এতিয়া টুৱেল্ভৰ এক্সামিনেশ্যন শেষ হ'ল টুৱেল্ভৰ একজামিনেশ্যন শেষ হোৱাৰ পিছত এতিয়া সকলোৱে ধৰা কলেজত এডমিশ্যন ল'ব বাবে যিহেতু পি আৰ চিকন কম্পালচৰী এইটো বনাবৰ কাৰণে এতিয়া ভিৰ লাগিব চ' পি আৰ চিকন ভিৰ বনাবলৈ গ'লে ভিৰ লাগিলে পাছত আৰু তোমালোকৰ ওলোৱাতে দেৰি হ'ব পি আৰ চিকেন ওলোৱাতে টাইম লাগে এইটো অফিচ ৱাইজ বেলেগ বেলেগ হয় কিছুমান ডিষ্ট্ৰিকত সোনকালে ওলায় কিছুমান ডিষ্ট্ৰিকত বেছিকৈ ওলায় ডিপেণ্ড কৰা তাৰে কিমানখিনি পি আৰ চি ওলাব আছে বা সেইটো সেইটোৰ ওপৰত চ' সেইবাবে তোমালোকৰ যিখিনি অৰ্থাৎ তোমালোকে চাৰ্টিফিকেট প্ৰয়োজনীয় ফৰ একজাম্পল যিবিলাকৰ ওচৰত পি আৰ চি নাই তেওঁলোকে পি আৰ চিখন বনোৱাই থোৱা যিবিলাকৰ ওচৰত ইনকাম চাৰ্টিফিকেট নাই তেওঁলোকৰ ওচৰত ইনকাম চাৰ্টিফিকেটখন বনোৱাই দিয়া যদিও তোমালোকে কিবা কাষ্টৰ পৰা বিলং কৰা কাষ্ট চাৰ্টিফিকেটখন বনাই থৈ দিয়া চ' এইখিনিয়ে আছিল আজিৰ এটা সৰু সুৰা ইনফৰ্মেশ্যন সৰু সুৰা নহয় এই এই যিখিনি মই ইনফৰ্মেশ্যন দিলোঁ এই ইনফৰ্মেশ্যনখিনিৰ জৰিয়তে তোমালোকে এখন কলেজত বা ভাল কলেজ এখন চিট পালেও এডমিশ্যনৰ টাইমত তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় যিবিলাকে বস্তুখিনি বুজি পাইছে বা যিবিলাকৰ ওচৰত এই চাৰ্টিফিকেটবিলাক নাই তেওঁলোকে যাতে পাছলৈ গৈ হাকাৰ কৰিব লগা পৰিস্থিতি নহয় তাৰ বাবে আজিৰে ভিডিঅ'টো দিলোঁ যদিহে ভিডিঅ'টো ভাল লাগিল নিজৰ লগতে তোমালোকে ভিডিঅ'টো সীমিত নাৰাখিবা নিজৰ বন্ধু বান্ধৱী বা ভাইটি ভণ্টিসকলৰ লগত শ্বেয়াৰ কৰিব যাতে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকেও কিছু সংখ্যক লৈ উপকৃত হয় আজিলৈ মানে জয় আহে